নমস্কাৰ এই মুহূৰ্তত লৈ আহিছো আন এক খবৰ। আপোনাৰ নখত বগা আঁচ পৰিছে নেকি? যদিহে বগা আঁচ পৰিছে তেন্তে অপেক্ষা নকৰিব, ই দুৰাৰোগ্য কেঞ্চাৰ ৰোগৰ কাৰকো বা আগজাননীও হ'ব পাৰে। আমাৰ হাতত আহি পৰিছে এই সন্দৰ্ভত এটা খবৰ আৰু এই খবৰে এতিয়া সমগ্ৰ বিশ্বত খলকনি তুলিছে। নখত দেখা পোৱা বগা আঁচক অপেক্ষা নকৰিব, ই আপোনাৰ বাবে হ'ব পাৰে চিন্তাৰ কাৰক অথবা দুৰাৰোগ্য বেমাৰৰ চিহ্নও হ'ব পাৰে এই বগা আঁচ। ব্ৰিটেইনৰ এগৰাকী মহিলাৰ নখত পৰিছিল, দেখা পোৱা গৈছিল যে বগা আঁচ, আৰু কিন্তু এইগৰাকী মহিলাই প্ৰথমে এই বগা আঁচডালক অপেক্ষা কৰিছিল। তেওঁ নখৰ এই বগা আঁচ লুকুৱাবলৈ ৰঙা নেইল পলিছ ব্যৱহাৰ কৰিছিল। ব্ৰিটেইনৰ এইগৰাকী মহিলাৰ নাম হৈছে এলেনা। এলেনাৰ বয়স 36 বছৰ। এদিনাখন 36 বৰ্ষীয় এলেনাই পঢ়িছিল বাতৰি কাকতৰ এক প্ৰবন্ধ, আৰু তাৰ পাছতেই এলেনাৰ মনৰ পৰা সলনি হয় নখৰ আঁচক লৈ থকা দৃষ্টিভংগী। নখৰ বগা আঁচ বা নখৰ আঁচ যে এটা সাধাৰণ কথা নহয় সেই কথা গম পালে এলেনাই, আৰু লগে লগে ক্ষিপ্ৰতাৰে তেওঁ চিকিৎসকৰ ওচৰলৈ গৈ পৰামৰ্শ ল'লে। চিকিৎসকে বায়'প্চি কৰাৰ পৰামৰ্শ দিছে, আৰু পৰামৰ্শ দিয়াৰ পাছতে এক ভয়ংকৰ খবৰ আহিল যে এলেনা মেলানোমা নামৰ এক ৰোগৰ চিকাৰ হৈছে। মেলানোমা হৈছে এক প্ৰকাৰৰ স্কিন কেঞ্চাৰ। অৱশেষত চিকিৎসকে এলেনাৰ আঁচ থকা নখ আঙুলিসহ গুচাই দিবলগীয়া হয়। আঙুলিৰ ওচৰত থকা 5 মিলিমিটাৰৰ দৈৰ্ঘ্যৰ কেঞ্চাৰযুক্ত এক টিচু তাত পোৱা গৈছিল। এই টিচু এলেনাৰ দেহৰ পৰা বা নখৰ ওচৰৰ পৰা আঁতৰাই দিবলগীয়া হয়। এয়া হৈছে এলেনা। তেওঁৰ বয়স 36 বছৰ। তেওঁ প্ৰথমে তেওঁৰ নখত যি বগা দাগ পৰিছিল এই বগা আঁচডালক তেওঁ অৱজ্ঞা কৰিছিল। তেওঁ ভাবিছিল এয়া এক সাধাৰণ কথা, কিন্তু তাৰ পাছত তেওঁ এদিন এখন বাতৰি কাকতত এটা প্ৰবন্ধ পঢ়িছিল, আৰু প্ৰবন্ধটো পঢ়াৰ পাছতেই তেওঁৰ মনৰ পৰা এই যে বগা আঁচক লৈ যি মনত তেওঁৰ এটা কথা আছিল, ভাবি আছিল যে তেওঁ এয়া সাধাৰণ এয়া দাগ, কিন্তু সেই কথা তেওঁৰ দৃষ্টিভংগী মনৰ পৰা আঁতৰ হৈছিল। লগে লগে তেওঁ চিকিৎসকৰ ওচৰলৈ গৈছিল, আৰু চিকিৎসকে তেওঁক বায়'প্চি কৰিবলৈ পৰামৰ্শ দিছিলে। যেতিয়া বায়'প্চি কৰিছিল, বায়'প্চি কৰাৰ পাছতে আহিল এক ভয়ংকৰ খবৰ। মেলানোমা নামৰ এক স্কিন কেঞ্চাৰৰ শিকাৰ হৈছে এলেনা। অৱশেষত চিকিৎসকে এলেনাৰ আঁচ থকা নখ আঙুলিসহ গুচাই দিবলৈ বাধ্য হয়। লগতে আঙুলিৰ ওচৰত থকা 5 মিলিমিটাৰ দৈৰ্ঘ্যৰ কেঞ্চাৰযুক্ত এক টিচু আঁতৰ কৰে চিকিৎসকে। আৰু তাৰ পাছতে এলেনাই এনেধৰণে নখৰ সৌন্দৰ্যৰ বাবে যিটো সময়ত তেওঁ এই আঁচ লুকুৱাবলৈ চেষ্টা কৰিছিল, কিন্তু অৱশেষত নিজৰ হাতৰ আঙুলি ত্যাগ কৰিব লগা হ'ল এলেনাই। অৱশ্যে এটা ভাল খবৰ, আঙুলিৰ পৰা অন্য দেহৰ অন্য অংশলৈ যে এই স্কিন কেঞ্চাৰৰ যি বীজাণু, এই বীজাণু বিয়পি নগ'ল, তাৰ বাবে সেয়া তেওঁৰ বাবে এক ভাল খবৰ। আমি সেয়েহে অনুৰোধ জনাইছোঁ, যদিহে আপোনাৰো নখত বগা চিহ্ন দেখিছে তেন্তে সেই বগা চিহ্নক অৱজ্ঞা নকৰিব, কাৰণ এই বগা চিহ্ন কিন্তু এক ভয়ংকৰ ৰোগৰ কাৰক হ'ব পাৰে। ৰাষ্ট্ৰীয় সংবাদ মাধ্যমসমূহত এই খবৰ প্ৰকাশ পাইছে।